কলিয়াবৰত ক্ৰমাৎ বৃদ্ধি পাইছে চুৰিকাণ্ডৰ ঘটনা। নিশা কলিয়াবৰৰ বৰুৱাচুক গাঁৱত এখন প্ৰাথমিক বিদ্যালয়ৰ এখন অংগনবাড়ী কেন্দ্ৰত সংঘটিত হৈছে চুৰি কাৰ্য। দহ নং নসত্ৰৰ প্ৰাথমিক বিদ্যালয়ত তলা ভাঙি প্ৰৱেশ কৰা চোৰে বিদ্যালয়ৰ আলমাৰীৰ তলা ভাঙি সকলোবোৰ প্ৰয়োজনীয় সা সামগ্ৰী আৰু নথি পত্ৰ লৈ যায়, লণ্ডভণ্ড কৰি থৈ যায় আচবাব পত্ৰ। আনহাতে একেটা চৌহদতে থকা নসত্ৰ অংগনবাড়ী কেন্দ্ৰত দুৱাৰৰ তলা ভাঙি চোৰে পানী মটৰ, বাচন বৰ্তনৰ লগতে অন্যান্য সা সামগ্ৰী লৈ উধাও হয়। কলিয়াবৰ আৰক্ষীয়ে ঘটনাস্থলীত আৰম্ভ কৰিছে তদন্ত। সত্ৰ প্ৰাথমিক বিদ্যালয়ৰ আজি পুৱা ঠিক 8টামান বজাত অংগনবাড়ী কৰ্মীৰ জৰিয়তে খবৰ পালোঁ যে যোৱাকালি নিশা কোনোবা দুৰ্বৃত্তই আহি পেলাই তলা ভাঙিছে, আৰু আহি মই উপস্থিত হৈ দেখা পাওঁ যে মোৰ ভোজনালয়ৰ লগত থকা যিটো তলা সেই তলাটো ভঙা আছে। তাৰপিছতে যিটো হলঘৰ হলঘৰৰ তলা ভঙা আছে। তাৰপিছতে মই কলিয়াবৰ আৰক্ষী থানালৈ খবৰ দিলোঁ আৰু তেখেতসকলে আহি পৰিদৰ্শন কৰি পেলাই ভিতৰলৈ সোমোৱাত দেখা পালোঁ যে সমস্ত মোৰ যিমান আলমাৰি আছিলে এই আলমাৰিসমূহৰ তলাসমূহ ভাঙিছে। আৰু তাৰ পৰা খুব সম্ভৱ আমি নিশ্চিতভাৱে জানিব পাৰিছোঁ যদিও যে আমাৰ যিটো বেল আছিলে বেলটো নিছে, তাৰোপৰি কিছু কিছু খেলৰ সামগ্ৰী বা নথি পত্ৰ নিয়া বুলি শংকা কৰা হৈছে। সেইখিনি আমি সম্পূৰ্ণ পৰ্যবেক্ষণৰ ভিত্তিত পৰৱৰ্তী সময়ত জানিব পাৰিম যে ইয়াৰ পৰা কি কি নাইকিয়া হৈছে। গতিকে এনে কাৰ্য আগতেও সংঘটিত হৈছে, আমি আশা ৰাখিছোঁ এনেকুৱা কাৰ্যই বিদ্যালয়খনৰ যথেষ্ট ক্ষতি কৰিব। আমি যিখিনি মেৰামতিৰ কথা আহি পৰিব ইয়াৰ কাৰণে পৰ্যাপ্ত আকৌ পুঁজিৰ প্ৰয়োজন হ'ব। গতিকে এনে দুখজনক পৰিস্থিতিৰ বাবে আমি বিভাগীয় কৰ্তৃপক্ষক অৱগত কৰিবৰ কাৰণে গৈ আছোঁ। গতিকে আশা ৰাখিছোঁ যাতে এনে কাৰ্য পুনৰ সংঘটিত নহয়, এইটো প্ৰশাসনে তাৰ প্ৰতি লক্ষ্য ৰাখিব। নমস্কাৰ, মোৰ নাম শ্ৰী কুসুম কাকতি ভূঞা, মই নসত্ৰ অংগনবাড়ী কেন্দ্ৰৰ কৰ্মী হয়। 7:30 ৰাতিপুৱা স্কুল খুলিবলৈ আহি দেখিছোঁ তলা নাই। তাৰপিছত মই ওচৰৰ পাজৰে মানুহক জনাইছোঁ, ভিতৰৰ পৰা পানী মটৰটো লৈ গ'ল। গাঁওবুঢ়ানীকো জনাইছোঁ, গাঁওবুঢ়াকো জনাইছোঁ। তাৰপিছত ভিতৰৰ বাচন বৰ্তন সামগ্ৰী নিলে, তাৰপিছত বহুত ক্ষয় ক্ষতি কৰিলে, কাগজ পাতি ফালি চিৰি লৈ গ'ল। এইখিনিকে কৈছোঁ। এই অংগনবাড়ী চেণ্টাৰটোত আমাৰ শিশু বিকাশৰ কেন্দ্ৰ, ইয়াৰ পৰা যদি এনেকৈ সদায় আজি সতি 4 বাৰ হ'ল বস্তু চুৰ কৰি থাকে, আমি কেন্দ্ৰটো চলোৱাত অসুবিধা পাইছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই অসৎ লোকসকলক, যিসকলে এই শিক্ষা অনুষ্ঠানবিলাকত লুটপাত কৰে, সেইসকলক অতি সোনকালে ধৰা পেলাওক আৰু বিহিত ব্যৱস্থা লওক, তেতিয়া আমাৰ কেন্দ্ৰসমূহ চলোৱাত সুবিধা হ'ব। ইয়াকে ক'লোঁ। কলিয়াবৰৰ পৰা অনুবৰা ৰিপৰ্ট, TNL News।